তোমাৰ সুখৰ বাবে তোমাৰ পৰা আঁতৰি আহিলোঁ। তুমি টেনচন নল'বা, আকৌ কেতিয়াও ঘূৰি নাযাওঁ। প্ৰেম কৰিছিলোঁ, টাইম পাছ নহয়। আনৰ আগত তোমাৰ বদনাম কেতিয়াও নাগাওঁ, টেনচন নল'বা। মনত পৰে তোমালৈ, কিন্তু তোমাক ক'ব নোৱাৰোঁ। কষ্ট বহুত হয়, কাক ক'ম দুখৰ কথাবোৰ। যেতিয়া তোমাৰ কথা কোনোবাই সোধে, তেতিয়া হৃদয়ত বহুত কষ্ট পাওঁ। তোমাৰ স্মৃতিত সদায় মৰি মৰি দিন পাৰ কৰিম, কিন্তু আকৌ এবাৰ প্ৰেম কেতিয়াও নকৰোঁ।